নমস্কার, বাতৰিলে স্বাগতম জানাইছো। ষ্টুডিঅত মই গীতাশ্রী। আর প্রথমটো খবর নলবাৰীৰ পৰা। আকৌ এটা দুর্ঘটনা, নলবাৰী গণেশ মন্দির চ'কত ভয়াবহ পথ দুর্ঘটনা। ডাম্পাৰৰ খুন্দা থিতাতে মৃত্যু ঘটিছে কলেজিয়া ছাত্রী এগৰাকীৰ। ডাম্পাৰৰ চালকৰ দুৰাত্ম আছে অব্যাহত, আৰু এই চালকৰ দুৰাত্মৰ বাবে নলবাৰীত প্ৰাণ হেৰুৱাইছে কলেজিয়া ছাত্রীগৰাকীয়ে। কলেজলৈ চাইকেলেৰে যেতিয়া গৈ আছিল, চাইকেলেৰে আহি থকা অৱস্থাতে সংঘটিত হৈছে এই ঘটনা। নলবাৰীৰ ধমধমা পথত সংঘটিত এই দুর্ঘটনা, আৰু দুর্ঘটনাত মৃত্যু হোৱা ছাত্রীগৰাকী হৈছে পায়েল দেৱী। স্প্রিং ডেল একাডেমিত অধ্যয়নরত আছিল ছাত্রীগৰাকী। দুর্ঘটনা সংঘটিত হওয়ার পিছতে শিক্ষার্থী আর রাইজ উলাহি উত্তাল প্রতিবাদ সাব্যস্ত করে। রাষ্ট্রীয় ঘাইপথ অবরোধ করে টায়ার জ্বলায় প্রতিবাদ সাব্যস্ত করে উত্তেজিত লোকসকলে। ঘটনাস্থলীত উচ্চ পদস্থ আরক্ষী বিষয়া উপস্থিত হয়ে নিয়ন্ত্রণ করেছে পরিস্থিতি, কিন্তু এয়া চাওক, টায়ার জ্বলায় এই ডাম্পার দুরাত্মর বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে শিক্ষার্থী আর স্থানীয় লোকসকলে। বিভিন্ন ঠাই ডাম্পাৰৰ দৌৰাত্ম অব্যাহত আছে। এগৰাকী ছাত্ৰীৰ মৃত্যু ঘটিছে নলবাৰীৰ ঘটনা। দুৰ্ঘটনাৰ পিছতে শিক্ষাৰ্থী আৰু ৰাইজ ওলাই আহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰে। নলবাৰী গণেশ মন্দিৰ চ'কতে ভয়াবহ এই দুৰ্ঘটনা। ডাম্পাৰৰ খুন্দা থিতাতে মৃত্যু ঘটিছে কলেজীয়া ছাত্ৰীগৰাকীৰ। কলেজলৈ চাইকেলেৰে গৈ থকা অৱস্থাতে এই দুৰ্ঘটনাত পতিত হৈছে, আৰু দুৰ্ঘটনাত মৃত্যুৰ খবৰ তাৰ পিছতে জামুৰ খাই উঠিছে স্থানীয় লোকসকল। এফালে শোকত ভাগি পৰিছে পৰিয়ালৰ লোক, লগতে সহপাঠীসকল আৰু বিদ্যালয়ৰ কলেজৰ আন আনসকল। শিক্ষাৰ্থীসকল ওলাই আহিছে। তেওঁলোকে এই ছাত্ৰীগৰাকী যি এক কৰুণ পৰিৱেশত এটা দুৰ্ঘটনাত মৃত্যু কাকোৱালি ল'বলগীয়া হ'ল অকালতে, এই ঘটনাৰ উচিত তেওঁলোকে এটা ন্যায় বিচাৰিছে। ডাম্পাৰৰ দুৰাত্মৰ বিৰুদ্ধে সকলো ওলাই আহিছে, প্ৰতিবাদ কৰিছে। মই ভাষা নাই, মই কি ক'ম তাইৰ বিষয়ে। মোৰ একেবাৰে ভাল ছোৱালী তাই, খুব গৰীব ঘৰৰ ছোৱালী। দৰ্জী কাম কৰে ল মৰ্মান্তিক ঘটনা এটা। অকালতে এয়া মৃত্যু কাকোৱালি ল'লে এটা পথ দুৰ্ঘটনা। ছাত্ৰীগৰাকীয়ে পোনপটীয়াকৈ আমি ঘটনাস্থলীলৈ লৈ যাম। সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কৈলাশ ডেকাৰ সৈতে। কৈলাশ, তাত দেখা গৈছে শিক্ষাৰ্থী সমাজ ওলাই আহি স্থানীয় ৰাইজে তেওঁলোকে ডাম্পাৰৰ দৌৰাত্ম বন্ধ হোৱাটো বিচাৰিছে, তীব্ৰ প্ৰতিবাদো কৰে। নিশ্চিতভাৱে গীতাশ্ৰী, চাওক, ডাম্পাৰৰ দৌৰাত্ম এতিয়া সকলোকে উৎতিষ্ঠ কৰিছে, আৰু এতিয়া ডাম্পাৰৰ দুৰাত্মৰ সকলো ৰাইজ ওলাই অহা পৰিলক্ষিত হৈছে। আৰু উল্লেখ কৰিছে আপুনি ইতিমধ্যে যে নলবাৰীৰ গণেশ মন্দিৰ চ'কৰ সমীপত আচলতে ৰাতিপুৱাৰ ভাগত এগৰাকী ছাত্ৰীয়ে নিজৰ কলেজলৈ আহি থকা সময় অৱস্থাতে মহুটিয়ে লৈ যায় ডাম্পাৰ এখনে, তাৰ ফলত তেতিয়াতে মৃত্যু হৈছে ছাত্ৰীগৰাকীৰ। যাৰ আচলতে যাৰ বাবে এতিয়া প্ৰতিগৰাকী আচলতে ছাত্ৰ ছাত্ৰী হওক বা স্থানীয় গণেশ মন্দিৰ চ'কত সকলোৱে পথ অৱৰোধ কৰিছে, আৰু পথ অৱৰোধ কৰি তেওঁলোকে সকলোৱে ন্যায় বিচাৰিছে। কাৰণ সকলোৱে ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে সকলোৱে অতিষ্ঠ হৈ পৰিছে যে ডাম্পাৰৰ যি দৌৰাত্ম, আৰু ডাম্পাৰৰ দৌৰাত্ম সকলোকে অতিষ্ঠ যথেই মৰে যেতিয়া যেতিয়া আচলতে বিভিন্ন প্ৰান্তত ডাম্পাৰসমূহে চলে। আৰু এই ডাম্পাৰসমূহৰ ক্ষেত্ৰত কিন্তু জিলা প্ৰশাসনৰ কোনো ধৰণৰ ব্যৱস্থা নাই, তেওঁলোকক যি নিয়ন্ত্ৰণ কৰিব লগা কোনো ব্যৱস্থা নাই, আৰু যাৰ বাবে সকলোৱে অতিষ্ঠ হৈ পৰিছে। আৰু এই মুহূৰ্তত যদি ক'বলৈ যায় 31 নং ৰাষ্ট্ৰীয় যি যি গণেশ মন্দিৰ চ'ক আছে, গণেশ মন্দিৰ চ'কত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ সাব্যস্ত কৰি থকা, আৰু সহযোগে পৰিৱেশটো দেখুৱাইছে সমান্তৰালভাৱে আমি কথা পাতিবলৈ চেষ্টা কৰিম, যদি সম্ভৱ হয়। এই আচলতে আপুনি যিফালে সমান্তৰালভাৱে যদি ক'বলৈ যায় তেতিয়াহ'লে টায়াৰ জ্বলাই প্ৰতিবাদ কৰাৰ সমান্তৰালভাৱে ৰাজপথতে ছাত্ৰ ছাত্ৰীসকলে বহি পৰিছে। আৰু এই মুহূৰ্তত আমি দৃশ্য এটা দেখুৱাব বিচাৰিছোঁ, চাওক গীতাশ্ৰী, এইখন চাইকেলেৰে যদি সম্ভৱ হয় সহযোগে দেখাব, এইখন চাইকেলেৰে নিজৰ ঘৰৰ পৰা ওলাই আহিছিল ছাত্ৰীগৰাকী। আৰু ছাত্ৰীগৰাকী ঘৰৰ পৰা আহি থকাৰ সময়ছোৱাতে আচলতে যে তীব্ৰ বেগী ডাম্পাৰে মহতিয়াইছিল, যাৰ ফলত থিতাতে মৃত্যু হৈছিল ছাত্ৰীগৰাকীৰ। আৰু এই অকল সমনীয়া, আচলতে তেওঁলোকৰ বান্ধৱী হওক বা তেওঁলোকৰ জুনিয়ৰীসকল ছাত্ৰ ছাত্ৰীসকল আহিছে, আৰু বৰ্তমান সময়ছোৱাত সকলোৱে প্ৰতিবাদ কৰি থকা পৰিলক্ষিত হৈছে। মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, কি ক'ব আপোনাৰ লগত অকালিকৈ অধ্যয়ন কৰাইছিলোঁ।
মোৰ লগত একেলগে নাছিল তাই এইচ এছ ফাৰ্ষ্ট ইয়াৰত প্ৰথম অধ্যয়ন কৰিছিল মই এবাৰ ছেকেণ্ড ইয়াৰ তাই খুবেই ভাল আছিল তাই মানুহক ডাঙৰক সন্মান কৰিব জানিছিল তাই এইটো নাছিল যে তাইৰ আত্মগৌৰৱী নহয় তাই আজি বহুত লাহে লাহে চলি আহিছে উত্তপ্ত পরিবেশ বলে কব লাগবে কারণ চৌদিকে ছাত্র ছাত্রী হোক বা স্থানীয় রাইজে আসি পথ সমূহ আবদ্ধ করে রেখেছে যদিও কবলে যে গণেশ মন্দিরের ফলের থমথমা প্রান্তর সেই পথতো বর্তমান আবদ্ধ হয়েছে যথেষ্ট লোক বা যান বাহন সমান্তরভাবে গুয়াহাটী হোক বা বরপেটাল যাওয়া প্রতিটা আসল পথর এই যে গণেশ মন্দির চকর প্রতিটি স্থানের এই মুহূর্তে স্তব্ধ হয়ে পড়া পরিলক্ষিত হয়েছে প্রতিগী ছাত্র ছাত্রী হোক বা বিভিন্ন আসলে স্থানীয় লোকের সকলে এটাই দাবি উল্লেখ করেছে যে আসলে এইগারী ছাত্রী ন্যায় পাক অন্যতে পুনের উল্লেখ করি বিচার চাই নলবারী জেলা প্রশাসনে নলবারী জেলা প্রশাসনে যে দামপানের দৌরাত্মর বিরুদ্ধে যে আসলে নিয়ন্ত্রণ করবেন কোনো ধরনের নিয়ন্ত্রণ নাই পরে সময়সাত কিন্তু এইসমূহ ডাম্পারে বিভিন্ন সময়সাত বিভিন্ন দুর্ঘটনা সংঘটিত করেছে ইয়া আজি এয়াই প্রথম নয় ইয়ার পূর্বেও কিন্তু যথেষ্ট ডাম্পারের দৌরাত্মকভাবে দুর্ঘটনা সংঘটিত হয়েছে আনকি যদি কবলে যাও কিছুদিন পূর্বে যদি কবলে যাও গীতা সিং রেলত পর্যন্ত খুন্দিয়াইছিল নলবারীর ডাম্পারে আর এই ডাম্পারের কিন্তু জেলা প্রশাসনে কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই আর যার বাবে প্রতিগী প্রশাসনের লোক আশ্বাসত যেন সকলে কোনো এতিয়ালৈ বিশ্বাস করা নাই কারণ সকলে এই মুহূর্তে স্থানীয় ব্যক্তির মাথন আর চলাইছো গতি দাম্পার দুর্ঘটনা সকলকে অতিষ্ঠ করেছে আর এগারী ছাত্রীর মৃত্যু সকলে ওলাই আছে ঘটনাটো দুর্ঘটনাটো ঘটি গেল নর্মাল আর এই ঘটনা যাতে পুনরাবৃত্তি নঘটে তার কারণে আমি জেলা প্রশাসনের দাবি তার আপনাদের নিশ্চয় জানে যে নলবারী শহরত যুক্ত সময় স্কুল কলেজ হয় সেই সময় ডাম্পারে হোক বিভিন্ন গধুর যান বাহনের যুক্ত দৌরাত্মক এই দৌরাত্মক তো রোধ হব লাগবে আজ ছাত্র ছাত্রী সকলে বিচারি গেছে যে ন্যায় লাগে ন্যায়টা দিব কোনি প্রশাসনে আর প্রশাসনে যেটা আমার প্রতিশ্রুতি দিব আমি ইয়ারপর চাই রব আমার ছাত্র কারণ আজি যুক্ত ঘটনা ঘটিছে ঘটনাটি যাতে পুনরাবৃত্তি নঘটে তারা আমি জেলা প্রশাসন পরবর্তী সময়ত পুনের সংযুক্ত হম আর ইফালে ডিগবৈ টিঙরাইটো ভয়াবহ পথ দুর্ঘটনা যত মৃত্যু ঘটিছে এগারী লোকর ডিগবৈর বরবিলর শ্যামল দাস নামৰ লোকজনের মৃত্যু ঘটিছে তিনিচুকিয়ার ঘরলৈ বাইকত আহি থকা অবস্থা টিঙরাই মামরণি পেট্রোল পাম্পর সমীপতে নির্মাণরত কালভার্টত নিয়ন্ত্রণ হেরুয়ায় খুন্দা মারিলে প্রত্যক্ষদর্শীর মতে রাষ্ট্রীয় ঘাইপথত লেহেমিয়া গতিত নির্মাণ কার্যবর চলি থাকার বাবে কালভার্টর সেই বাবেই দুর্ঘটনা সংঘটিত হয়েছে ফলে আন এক শোকাবহ দুর্ঘটনা গোসাইগাঁওর কচুগাঁওতেই দুর্ঘটনা পুয়াই ভয়ঙ্কর দুর্ঘটনা যত পাঁচগী বোলবম যাত্রীয় মৃত্যু সাবতিবলিয়া হয়েছে করুণ মৃত্যু তীব্রবেগী ট্রাকর খুন্দাত মৃত্যু ঘটিছে পাঁচজন বোলবম যাত্রীর বলেরো পিক আপ ভানত গৈছিল বোলবমর যাত্রী সকল গোসাইগাঁওর কচুগাঁও মহামায়া মন্দিরের সম্মুখত 27 নম্বর রাষ্ট্রীয় ঘাইপথত তেতিয়া সেই বাহনত থকার সময়সাতে মহতিয়াই লৈ গৈছিল ডাঙর এই গাড়িখনে চাওক অত্যন্ত ভয়ঙ্কর দুর্ঘটনা বাবাধাম পূজা দি আহি কচুগাঁও মন্দিরত পানি ঢালি বলেরো পিক আপ ভ্যানখনত উঠার সময়তে ট্রাকে মহতিয়ালে এই বোলবম যাত্রীসকলক নিহত সকল গোসাইগাঁওর 1 নম্বর হাতিগড় গাঁওর 11 বছরীয় জয় রায় 20 বছরীয় সুক্রমণ রায় 21 বছরীয় বাপ্পী ঘোষ আর 22 বছরীয় বাসুদেব রায় ফলে চিকিৎসালয়ের মৃত্যু ঘটিছে 26 বছরীয় নব ঘোষ নামের যুবকজনের দুর্ঘটনা সংঘটিত করা ট্রাকখন আরক্ষী আটক করার ইতিমধ্যে কন্টেইনারের চালক আর সহচালক হারিয়ানার ফারিদ খান আর সাজিদ খানক আটক করেছে দুর্ঘটনার তদন্ত বর্তমান করে আছে আজি শ্রাবণ মাসের লাস্ট সপ্তাহত আমার এই কচুগাঁও যখন মহাময় মন্দির আছে সেইখানে আমার পানি ঢালিবলে গেছিল শিব মন্দিরত আমার ভাইহতে
কিন্তু দেখা গেল যে পানি ঢালে মানে ওসর হাইরোডর ওসর থিও হয়ে থাকতে এখন গাড়ি তীব্র বেগী গাড়ি আহি আমার ভাইহতক মানে হ্যাক করে পেলাই দিলে। তাত প্রশাসনে নিরাপত্তা দিব লাগছিল বা পূজা কমিটিয়ে নিরাপত্তা দিব লাগছিল যে এনেকুয়া এখন হাজার হাজার মানুষ ইয়াত আহি আছে যে আমার ব্রিকেটর ব্যবস্থা থাকিব লাগে, পুলিশ প্রশাসনে বা ভলান্টিয়ার থাকিব লাগে। দেখা গেল যে এক এক মানুষে তাতে কোনো ব্রিকেটও নাই প্লাস প্রশাসনের ব্যবস্থাও নাই কোনো আপনার ভলান্টিয়ারও নাই। কিন্তু এইখানে আমি অনুরোধ করো যে এনেকুয়া যাতে আরো ভবিষ্যতে কেতিয়া নহয়। ভুল তো হব গেলে আজি ইয়াত যে ব্যবস্থা হব লাগেছিল আমার মন্দির কমিটির আগমুহূর্তত এই ব্যবস্থা নাই। আজি আমি সিসিটিভি ফুটেজ আমি নিজে চালু, লড়াকেইটা ওসরতে আছিল মানে রাস্তার কাষতে আছিল, কিন্তু গাড়িখন একেবারে কাখে দিয়ে আহি আছিল। আহা অবস্থাত মানুষ বহুত সমগম আছিল, কিন্তু তাতে এখন বোলোর গাড়ি রাখা আছিল, বোলোর পিক আপ। এই গাড়িখনত খুন্দা মারি লড়াকেইটাক উড়াই লৈ গেল। লড়া আছিল ইয়াতো চারিজন লগেলগে থিতাতে মৃত্যু হয়ে গেল, আর এজন আর দুজন আছিল, দুজন হসপিটাল লৈ গেছিল, তাতে এজন মারা গেল আর এজন এতিয়া হসপিটালত আছে। তা আসলতে এটা প্রশ্ন উত্থাপন হয়েছে যে বল বম নেও শৃঙ্খলতা, তিনিচুকীয়ার ঘটনা অত্যন্ত করুণ ঘটনা, হৃদয় বিদারক ঘটনা, তিনিচুকীয়ার এই হৃদয় বিদারক ঘটনা যত বল বমর বাবে নিশা এটি শিশুর মৃত্যু ঘটিছে, ডুমডুমাত নবজাতকর মৃত্যুর ঘটনা, বল বমর ফলত যে তীব্র যানজটর সৃষ্টি হয়েছে তার ফলতে মৃত্যু ঘটিল নবজাতকটির, ডুমডুমাত বল বমর ফলত সৃষ্টি হওয়া যে পরিবেশ অত্যাধিক যানজট তার মাজতে চিকিৎসালয় সময়ত নোপার বাবে মৃত্যু কাকুয়ালি ললে এদেব শিশুটিয়ে। টিপুকৰ পৰা ডুমডুমালৈ এম্বুলেন্সেৰে লৈ অহা হৈছিল এগৰাকী গৰ্ভৱতী মহিলাক, আৰু 8 কিলোমিটাৰ বাট অতিক্ৰম কৰিবলৈ এম্বুলেন্সখনক প্ৰয়োজন হৈছিলে প্ৰায় 3 ঘণ্টামান। যানজটৰ বাবে যথাসময়ত এম্বুলেন্স চিকিৎসালয় আহি নোপোৱাৰ বাবে সংঘটিত হ'ল এই কৰুণ ঘটনা। যানজট নিয়ন্ত্ৰণত তিনিচুকীয়া আৰক্ষী ব্যৰ্থ হোৱাৰ ফলতে এনেদৰে মৃত্যু ঘটিছে নৱজাতকটিৰ। ইয়াৰ বাবে এক প্ৰকাৰ যেন প্ৰশাসনৰ বিৰুদ্ধেও কিছু অভিযোগ উত্থাপন হৈছে যে নিয়ন্ত্ৰণৰ বাহিৰত কিয় আছিলে গোটেই যানজটৰ পৰিস্থিতি। তিনিচুকীয়া ৰাষ্ট্ৰীয় ঘাইপথত ইফালে বল বম যাত্ৰীৰ চূড়ান্ত অসভ্যালিৰ আন এটা ঘটনা, য'ত উচ্চ স্বৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈ কোৱাৰ বাবেই আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ আৰম্ভ কৰিলে। বল বম যাত্ৰীৰ শিলগুটি নিক্ষেপত আঘাতপ্ৰাপ্ত হৈছে পথচাৰী। মাকুম আৰক্ষী থানাৰ এলেকাত সংঘটিত হৈছে এই ঘটনা। ঘটনাক লৈ তীব্ৰ চাঞ্চল্য এতিয়া পথচাৰী আঘাতপ্ৰাপ্ত হৈছে ঘটনা। তিনিচুকীয়াৰ ঘটনা, ৰাষ্ট্ৰীয় ঘাইপথত বল বম যাত্ৰীৰ চূড়ান্ত অসভ্যালি আৰু উচ্চ স্বৰত যেতিয়া গান বজাই গৈ আছিল সেই উচ্চ স্বৰত বাজি থকা গানৰ প্ৰাবল্য কমাবলৈহে কৈছিলে, তাৰ বাবে আৰক্ষীৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰিলে। আর বল বম নে শৃঙ্খলতা এই প্রশ্নটা এইভাবে, কেন বল বমর নামত একাংশ যুব সমাজের প্রতিনিধির মাজত, একাংশ যুবসামর মাজত চলিছে যেন তীব্র একটা উশৃঙ্খলতার পরিবেশ, আর সেয়া বিভিন্ন ঠাইত দেখা গৈছে। ভগবান শিবর আরাধনার নামত উত্রাবল হয়ে পড়ে যেন একাংশ নিশার এই গোটেই কার্যসূচীর মাজত। একোখন গাড়ির পাঞ্চপা দিয়ে উঠি আহি রাজপথত বিকট চিঁয়র মারি মারি বল বমলৈ যায় একাংশ উদণ্ড ভক্তই। আনহাতে বল বম থলিটো মদ ভাঙর আড্ডা চলায় একাংশ ভক্তরূপী উদণ্ড যুবকে। ইফালে ভগবানক আরাধনার নামত রাজপথত উচ্চ স্বরত ডিজে লগাই বজায় বল বমর যাত্রীসকলে গান, আর তেনে পরিবেশের মাজতেই প্রশ্ন যে উশৃঙ্খলতা ইমান কি। বল বম ভক্তর ভিড় ভক্তি ভাবেরে হয়তো বহুতেই আসলতে আরাধনা করবলে আগবাড়িছে, কিন্তু তার মাজর আরো কিছু দৃশ্য আপনার দেখো। এয়া গুয়াহাটির রাজপথর দৃশ্য। বল বমর ফলত কেনেক লেতেরা হয়ে পড়েছে মহানগরীর রাজপথ, চাওক ইয়ার রাজপথ এয়া মূল পথ আর তাত কেনেক ডোম লাগিছে জাবরের। চাওক বল বম যাত্রীক যোগান ধরা খাদ্য খায় রাজপথ যতে ততে পেলাই থ গল ডিশবুর বা গ্লাস প্লেট, আর চাওক তার পরিণতি ইয়া, যার ফলত মহানগরীর রাজপথত অস্বাস্থ্যকর পরিবেশের পরিস্থিতির সৃষ্টি হয়েছে। পেলনিয়া খাদ্যর দুর্গন্ধ নাকমুখ খোপা দি যাবলিয়া হয়েছে পার হয়ে পথচারিয়ে।
আর তিনিচুকিয়ার যে হৃদয় বিদারক ঘটনা, যত তিনিচুকিয়াত বোল বোমার বাবে নিশা তীব্র যানজটর মাজত এম্বুলেন্স আবদ্ধ হয়ে এটি নবজাতকর মৃত্যু ঘটিল। আমার তিনিচুকিয়ার সাংবাদিক উপাসনা বৰুৱা গোস্বামী মুহূর্ত পোনপটীয়া সম্প্রচারত আমার সঙ্গে আছে। উপাসনা, অত্যন্ত হৃদয় বিদারক এই ঘটনা। নিশ্চয়কৈ নিশ্চয়কৈ গীতশ্রী, এতিয়া দেখা পোৱা গৈছে যে শিব ভগবানৰ আৰাধনাৰ নামত এক উদ্ভণ্ডালি চলিছে, একাংশই উদ্ভণ্ডালি কৰিছে ৰাজপথত, ডি জে নৃত্য কৰা দেখা পোৱা গৈছে। আচলতে বহুতে কিন্তু এতিয়া দেখা পাইছে সচেতন মহল ইতিমধ্যে প্ৰশ্ন উত্থাপন কৰিছে গীতাশ্রী, কিয়নো জিলা প্ৰশাসনে কিছুমান দিশ তদাৰক কৰিব লাগে, আচলতে ডি জে সমূহ বন্ধ কৰিব লাগে বুলি ইতিমধ্যে একাংশই এটা দাবী উত্থাপন কৰিছে। তেওঁলোকে কি কৰে, ডি জে চলাই চলাই নিশাটো তেওঁলোকে খোজকাঢ়ি যায়, সেয়া ঠিক আছে, কিন্তু ডি জে ইমানে সাউন্ড যে কোনো ওচৰে পাজৰে লোক আচলতে তাত শান্তিত হয়তো নিশা শুব নোৱাৰে। লগতে ৰাজপথত যানজঁটৰ সৃষ্টি, বিশেষকৈ সমস্যা হৈছে গীতাশ্রী ৰাজপথত যানজঁট, ইমানে যানজঁট হৈ পৰে যাৰ বাবে দেখা গৈছে কালি যি ঘটনা জলজল বটপট হৈ পৰিছে, যে আচলতে বলবমত প্ৰকৃতত সঁচাকৈ ভগৱানক পূজা কৰিবলৈ যায় নে তাৰ আন এক দৃশ্য দেখিবলৈ পাইছোঁ আমি তিনিচুকীয়াত, নে তেওঁলোকে উদ্ভণ্ডালি কৰিবলৈ যায়, মদ খাই মেলি ৰাস্তাত উদ্ভণ্ডালি, যাৰ বাবে দেখা পোৱা গৈছে ইমানেই ভিৰ কালি ডুমডুমাৰ সেয়া ঘটনা আমি তাত দেখুৱাইছোঁ, যে ৰাজপথ ভিড় হৈ যোৱাৰ বাবে যি বলবমৰ যাত্ৰী তেওঁলোকে এনেদৰে আচলতে ডি জে চলাই কোনো তেওঁলোকৰ বাছ বিচাৰ নাই, চাউণ্ড ইমান বেছিকৈ দিছে যে মাজত যে আচলতে এম্বুলেঞ্চখন আবদ্ধ হৈ আছিলে সেয়াও তেওঁলোকে কিন্তু আবদ্ধ হৈ থাকিল। আৰু আমি যি গম পাইছোঁ বা আপুনি যি জনাইছে যে বহু সময় লাগিছিল, 8 কিলোমিটাৰ বাট সম্ভৱতঃ 3 ঘণ্টামান লাগিছিল, আৰু তাৰ মাজতে এই কৰুণ ঘটনাটো প্ৰশাসনৰ তাত প্ৰশাসনে অনুমান কৰিব নোৱাৰিলে নেকি যে কিমান যানজঁট হ'ব পাৰে? হয় হয় নিশ্চয়কৈ গীতাশ্রী, এটা কথা কব লাগিব যে 8 কিলোমিটাৰ ৰাস্তাৰে আছিলে, ডিষ্টেঞ্চ এটা আছিলে, কিন্তু তাত 3 ঘণ্টা লাগিছে সেই যানজঁট অতিক্ৰম কৰি হস্পিটেললৈকে চিকিৎসালয়লৈকে পাবলৈ, সেইখিনি সময়ত আছিলে এই কৰুণ ঘটনাৰ যিটো সংঘটিত হৈছে, এগৰাকী পশুত্ৰী আচলতে যি সন্তান যি মৃত্যুৰ মুখত পৰিবলগীয়া হৈছে। কিন্তু এই প্ৰশাসনৰ আমি চাবলৈ যাওঁ যে তেওঁলোকৰো যথেষ্টখিনি ভুল, কিন্তু প্ৰশাসনে ইতিমধ্যে এটা কথা কৈছে গীতাশ্রী, যে তেওঁলোকে চোৱা চিতা যদিও কৰিছে, কোনো ধৰণৰ কথা তেওঁলোকে যি ভ্ৰমণ যাত্ৰী আছে কোনো ধৰণৰ কথা নুশুনে, প্ৰশাসনৰ ওপৰতো তেওঁলোকে শিলগুটি নিক্ষেপ কৰিছে। কালি এয়া আৰু আন এক ঘটনা মাকুমত এক ঘটনা সংঘটিত হৈছে, প্ৰশাসনে যেতিয়া ডিজেৰ চাউণ্ড কমাবলৈ কৈছিলে বা কিছু বাধা নিক্ষেপ কৰিছে যে শৃংখলাবদ্ধভাৱে যাবলৈ কৈছিলে, তেতিয়া প্ৰশাসনৰ ওপৰত শিলগুটি দলিয়াইছিলে, আৰু সেইখিনি সময়ত সেই শিলগুটি প্ৰশাসনৰ গাত মানুহৰ গাত লাগিছে, আৰক্ষীৰ গাত, লগতে তাত থকা এজন দেখা পোৱা গৈছে এগৰাকী যুৱতী আঘাতপ্ৰাপ্ত হৈছে মূৰত শিলগুটি লাগি পিনে। সেই দুটাকৈ ঘটনা কালি কিন্তু তিনিচুকীয়া নিশাৰ ভাগত সংঘটিত হৈ গৈছে গীতাশ্রী, আৰু কেৱল এতিয়াৰ ঘটনা নহয়, পূৰ্বৰো এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছিলে। পূৰ্বতো আমি নিউজ এইটত এক এক্সক্লুচিভ ভিজুৱেলছ দেখাইছো যে বলবমৰ যাত্ৰীয়ে আচলতে যোৱাৰ সময়ত যি ঘৰৰ পৰা আচলতে বলবমৰ যি আচলতে শিৱ আৰাধনা কৰিবলৈ যায় সেই স্থানলৈ মন্দিৰত যোৱাৰ আগত কি হৈছে গীতাশ্রী, তেওঁলোকে মদৰ দোকানৰ পৰা সুৰা কিনি তেওঁলোকে ফুৰাপান কৰি, সেয়া এটা ভিজুৱেলছ আমি দেখুৱাইছিলোঁ, সেয়া পূৰ্বৰ বলবমৰ ঘটনা আছিলে। তেওঁলোকে আধা ৰাস্তাত সুৰাপান কৰি উদ্ভণ্ডালি কৰে, আৰু উদ্ভণ্ডালি কৰি ৰাজপথ জাম কৰি দেখা পোৱা গৈছে হাজাৰ হাজাৰ লোক, তেনেধৰণে আমি যিটো এক্সক্লুচিভ ভিজুৱেলছ আমাৰ হাতত আহি পৰিছিলে ডুমডুমাৰ ভিজুৱেল আমি দেখুৱাইছিলোঁ যে কেনেধৰণৰ আচলতে নৃত্য, কিমান ঘণ্টা ধৰি ৰাস্তাত তেওঁলোকে নৃত্য কৰি একেটা ঠাইত ৰৈ আছিলে, যাৰ বাবে পিছৰ যিখন যিসকল যান বাহন আছিলে, কেৱল এম্বুলেঞ্চে নহয় আৰু যান বাহন তাত আছিলে, সকলো আবদ্ধ হৈ পৰে কেইবাঘণ্টাও ঘণ্টাৰ বাবে, আৰু তাৰপিছত এয়া এই ঘটনা আমি যিটো জলজল হৈ পটপট হৈ পৰিছে পুৱাৰ ভাগৰ যি খবৰ আমাৰ হাতত আহিছে। আচলতে আৰাধনাৰ নামত, আধ্যাত্মিকতাৰ নামত কিন্তু এই ধৰণৰ উশৃংখল এটা পৰিস্থিতি, আৰু যাৰ বাবে এটি এফালে নৱজাতকৰ মৃত্যু আৰু এইফালে তেনেকুৱা কেইবাটাও ঘটনা, তীব্র যানজট, প্রশাসনেও যেন ক'ৰবাত নিয়ন্ত্রণ করা ব্যর্থ হয়ে পড়ল পরিস্থিতি। আমি উপাসনা বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ আমাক এই বিষয়ে জনালে। কিন্তু অত্যন্ত দুর্ভাগ্যজনক ঘটনা, কিন্তু সেই বলবমৰ আরাধনা কৰিবলৈ যোৱাৰ সময়ছোৱাতে বহুতে নৃত্য গীত কৰি বা তাত যানজটৰ বাবে এই ধরনে শিশু এটিৰ মৃত্যু ঘটিছিল, কিয়নো এম্বুলেন্স পাৰ হবলৈ পৰা নাছিল। কিন্তু আচলতে যিহেতু পবিত্ৰ শাওন মাহ, আৰু শাওন মাহত চলি থকা বল বমৰ আজি হৈছে চতুৰ্থ দিন, আধ্যাত্মিকতাৰ মাজেৰে বহুজনে আচলতে মন্দিৰতো ভিৰ কৰিছে। দেওবাৰে নিশাৰ পৰা আৰম্ভ হৈছে ভক্তৰ সোঁত, আৰু বশিষ্ঠ মন্দিৰত ভক্তৰ লালি নিচিগা সোঁত বোৱা পৰিলক্ষিত হৈছে। অগণন ভক্তই আহি ভিৰ কৰিছেহি মহানগৰীৰ বশিষ্ঠ মন্দিৰ। নিশাই বশিষ্ঠ ধামৰ পৰা পানী তুলি পুৱা পাণ বজাৰৰ শুক্ৰেশ্বৰ মন্দিৰত ভক্তসকল উপস্থিত হৈছে। আনহাতে আজি পুৱাৰে পৰা মন্দিৰত যথেষ্ট ভক্তৰ সমাগমো দেখা গৈছে। আৰু ইফালে পবিত্ৰ শাওন মাহৰ অন্তিমটো সোমবাৰ হিচাপে সেই উপলক্ষে মহাদেৱ
শিৱৰ আশিষ লাভৰ কামনাৰে শিৱসাগৰ ঐতিহাসিক শিৱদৌললৈও আগমন ঘটিছে অগণন ভক্তৰ। বলবম যাত্ৰীৰো ভিৰ দেখা গৈছে। পুৱতি নিশাৰে পৰা বিভিন্ন প্ৰান্তৰৰ পৰা অহা ভক্তসকলে শিৱদৌলত বন্তি প্ৰজ্বলন কৰি নৈবদ্য আগবঢ়াই পূজা অৰ্চনা কৰি মহাদেৱৰ শ্ৰীচৰণত সেৱা কৰিছে। একা প্ৰতিবেদন আগবঢ়াইছো শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ। অসমীয়া শাওন মাহৰ আজি অন্তিমটো সোমবাৰ আৰু এই অন্তিমটো সোমবাৰত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌললৈ অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱতি নিশাৰ পৰা। মই সেই দৃশ্য দেখুৱাইছোঁ শিৱসাগৰৰ এই ঐতিহাসিক শিৱদৌললৈ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু তেওঁলোকে মহাদেৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে। মই যিসকল ইয়াত আছে লোক তেওঁলোকৰ পৰা ভক্তসকলৰ পৰাও জানিব বিচাৰিম কেনেধৰণৰ পৰিৱেশ আজি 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 লোকেল লোকায়ন্য হৈছে। আজি ৰাতিপুৱা 3 বজাতে গেট খোলা হৈছে আৰু ভক্তৰ লানি নিচিকা ভিৰ। সকলোৱে আজি শিৱ বাবাৰ আশীৰ্বাদ বিচাৰি আহিছে আৰু যাতে তেখেতলোকৰ জীৱন সফল হয় আৰু শিৱ বাবা দৰ্শন কৰে সেইটোৰে মানে কামনা হয়। এয়া দেখিছে মই দেখুৱাই আছোঁ সেই শিৱসাগৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। ইয়াৰ মাজতে মই ভক্তসকলৰ ভাষ্য ল'ম। বাইদেউ ক'ৰ পৰা আহিছে? আমি ইয়াৰে হয়। ইয়াৰে হয়, কি ক'ব আজি শাওন মাহৰ অন্তিমটো সোমবাৰ। খুব ভাল লাগিছে, আমি প্ৰত্যেকবাৰে আহোঁ, এবাৰো আহিছোঁ মনৰ কামনা পূৰণ কৰিবলৈ। সেৱা আগবঢ়ালে এই শৰাই আহিছোঁ আনিছোঁ চাকি জ্বলাই লওঁ। ইয়াৰ দেখিছে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত এইধৰণে ভিৰ হৈছে। মই আৰু এগৰাকী ভক্ত আছে তেওঁলোকৰ পৰা ভাষ্য ল'ম। ক'ৰ পৰা আহিছে? এই ওচৰৰ শিৱসাগৰ। আজি অন্তিমটো সোমবাৰ শাওন মাহৰ, কি ক'ব আজি পবিত্ৰ মাহৰ পবিত্ৰ আজি সোমবাৰ বন্তি দি ভগৱানৰ চৰণত প্ৰাৰ্থনা জানাইছোঁ। সকলো দেশবাসী ভালে কুশলে থাকক এই প্ৰাৰ্থনা জনাইছোঁ। বছৰি আহোঁ। তেওঁলোকে বছৰি আহে শাওন মাহৰ এই শাওন মাহত আৰু এনেধৰণে মহাদেৱৰ শ্ৰীচৰণত সেৱা অৰ্পণ কৰিছে যাতে সকলোৰে দিন অনাগত দিনবোৰ কুশলময় হয়। বাইদেউ ক'ৰ পৰা আহিছে? মই মৰাণ তিলৈৰ পৰা আহিছোঁ। মই প্ৰত্যেকটো সোমবাৰে আহি আছোঁ, আজি লাষ্ট সোমবাৰ বুলি এই ভগৱানৰ ওচৰত এখনি শৰাই আগবঢ়াবলৈ আহিছোঁ সকলোৰে মংগলৰ কাৰণে। আজি শাওন মাহৰ অন্তিমটো সোমবাৰ, কি ক'ব? কি ক'ম আৰু, আহি ভাল লাগিলে। মই আজি আহিছোঁ, আগত মই গুৱাহাটী ঢালি আহিলোঁ আৰু এইবাৰ ইয়াত ঢালিছোঁ। হয়, এইধৰণে তেওঁলোকে কোনো কোনোৱে শৰাই আগবঢ়াইছে, নৈবদ্য আগবঢ়াইছে, বন্তি প্ৰজ্বলন কৰিছে, এনেধৰণেই আজি শিৱসাগৰতে শিৱদৌললৈ আগমন ঘটিছে। বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক সমাপ্ত হৈছে। ব্ৰেকিং নিউজ এই মুহূৰ্তত বিজেপিৰ নিৰ্বাচনী কমিটিৰ বৈঠক সমাপ্ত। ৰাজ্যসভাৰ নিৰ্বাচনৰ 11 জনীয়া তালিকা প্ৰস্তুত হৈছে। তালিকাত ৰমেশৰ তেলী, তপন কুমাৰ গগৈৰ নাম আছে। পুনৰ কৈছোঁ, তালিকাত ৰমেশৰ তেলী, তপন কুমাৰ গগৈৰ নাম, লগতে তালিকাত আছে ডাক্টৰ ৰাজদীপ ৰয়, ৰূপম গোস্বামীৰো নাম। তালিকাত ৰেখাৰাণী দাসপুৰৰ নাম আছে, অশোক ভট্টৰায়ৰ নাম আছে। তালিকাত আছে নাম মিশন ৰঞ্জন দাসৰ, ডক্টৰ প্ৰদীপ ঠাকুৰীয়াৰ নামো আছে। তালিকাত বিজয় গুপ্তা, মানস প্ৰতিম ডেকাৰ নাম আছে। তালিকাত আছে অনুপ সিং পুরোহিতরও নাম। 24 আগস্ট বিজেপির কোর কমিটির বৈঠক আছে। উপ নির্বাচন আর পঞ্চায়েত নির্বাচনক লৈ, উপ নির্বাচন পঞ্চায়েত নির্বাচন এই দুইটা বিষয়ক লৈ কোর কমিটিত আলোচনা হব 24 তারিখে। আর সামগুরীর উপ নির্বাচন বিজেপিয়ে প্রক্ষেপ করব প্রার্থী দীপ্তু রঞ্জন শর্মা হব সামগুরীর বিজেপির প্রার্থী। ডাঙর খবর এই মুহূর্ত সামগুরী, যেহেতু আসন খালি হয়ে পড়েছে কেন বিধায়কগী ইতিমধ্যে সংসদলে নির্বাচিত হয়েছে, সেই খালি হয়ে পড়া আসন যেটা উপ নির্বাচন হব দীপ্তু রঞ্জন শর্মা হব সামগুরীর বিজেপির প্রার্থী। পোনপটীয়াকৈ আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, ডাঙৰ খবৰ এই মুহূৰ্তৰ? নিশ্চয়কৈ গীতাশ্ৰী, এই মুহূৰ্তত ডাঙৰ খবৰ কিয়নো ইতিমধ্যে বিজেপিৰ নিৰ্বাচনী কমিটিৰ যিখন বৈঠক প্ৰায় 1.5 ঘণ্টা সময় ধৰি চলা এই বৈঠকৰ সামৰণি ঘটিছে আৰু বৈঠকতে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। 10 জনীয়া প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে তেখেতসকলে যিখন লাভ কৰিছিলে আৰু আবেদন, সেই আবেদনৰ ভিত্তিত লাভ কৰা 10 গৰাকী প্ৰাৰ্থীৰ পেনেল এই মুহূৰ্তত তেখেতসকলে প্ৰেৰণ কৰিছে দিল্লীলৈকে আৰু দিল্লীত তেখেতসকলৰ সংসদীয় কমিটিৰ যি বৈঠক, সেই বৈঠকত তেখেতসকলৰ চিলমোহৰ লাগিব আৰু সেইধৰণে চিলমোহৰ লাগিলে আচলতে তালিকা আনুষ্ঠানিকভাৱে প্ৰকাশ হ'ব আৰু তাৰ প্ৰাক মুহূৰ্তত আমি নাম ল'ব বিচাৰিছোঁ যি 10 গৰাকীৰ নাম এই মুহূৰ্তে প্ৰেৰণ কৰা হ'ল ৰাজ্যিক বিজেপি অৰ্থাৎ নিৰ্বাচনী কমিটিৰ তৰফৰ পৰা কেন্দ্ৰীয় সংসদীয় কমিটিলৈ প্ৰেৰণ কৰা হ'ল। সেই তালিকাত দেখিবলৈ পোৱা গৈছে যে ৰামেশ্বৰ তেলী, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, যিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে দেখিবলৈ পোৱা গৈছে তেখেতৰ আসনখনৰ স্থানত দেখিবলৈ পোৱা গৈছিলে
যে সৰ্বানন্দ সোণোৱালে তেখেতে আচলতে প্ৰতিনিধিত্ব কৰিছিলে, গতিকে সেই আসনখনত থকা দেখিবলৈ খালী হৈছিলে আৰু সেই আসনত এইবাৰ দেখিবলৈ পোৱা গৈছে ৰামেশ্বৰ তেলিক। তেখেতক ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰদানৰ কাৰণে তেখেতক নাম তালিকাত ৰখা হৈছে। একেদৰে দেখিবলৈ পোৱা গৈছে ৰাজদীপ ৰায় দেখিব পোৱা গৈছে, ৰূপম গোস্বামীৰ নাম তালিকাত অন্তৰ্ভুক্ত আছে, তালিকাত নাম দেখিবলৈ পোৱা গৈছে বিজয় কুমাৰ গুপ্তাৰ নাম আছে, অশোক ভট্টৰায়ৰ নাম দেখিবলৈ পোৱা গৈছে, বিজেপিৰ জ্যেষ্ঠ নেতা প্ৰদীপ ঠাকুৰীয়াৰ নাম আছে এই তালিকাত। একেদৰে দেখিবলৈ পোৱা গৈছে যে এই তালিকাখনত অনুপ সিং ৰাজপুত, মানৱ প্ৰতিম ডেকা, ৰেখাৰণী দাসবড়ো আৰু মিছন ৰঞ্জন দাস অৰ্থাৎ ভাৰতীয় জনতা পাৰ্টীৰ সেইসকল জ্যেষ্ঠ নেতৃত্বৰ এই মুহূৰ্তত নাম দহজনীয়া তালিকাত দেখিবলৈ পোৱা গৈছে। অৰ্থাৎ প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীৰ নাম ইয়াত দেখিবলৈ পোৱা গৈছে। একেদৰে দেখিবলৈ পোৱা গৈছে তপন গগৈৰ নাম, যোৰহাটৰ গৌৰৱ গগৈৰ হাতত পৰাজিত প্ৰাৰ্থী তপন গগৈক প্ৰাক্তন সাংসদগৰাকীৰ নামো এই তালিকাত দেখিবলৈ পোৱা গৈছে। গতিকে দহজনীয়া এই তালিকা এই মুহূৰ্তত চিলমোহৰ লাগিছে ৰাজ্যিক নিৰ্বাচনী বিজেপিৰ নিৰ্বাচনী সমিতিৰ চিলমোহৰ লাগিছে আৰু সেই পত্ৰ প্ৰেৰণ কৰা হৈছে দিল্লীলৈ আৰু দিল্লীত আনুষ্ঠানিকভাৱে ইয়াত চিলমোহৰ লাগিলেই দুগৰাকী প্ৰাৰ্থী অৰ্থাৎ এই দহজনীয়া প্ৰাৰ্থীৰ তালিকাৰ দুগৰাকীৰ নাম নিশ্চিত কৰিব দিল্লীয়ে আৰু সেই দিল্লী আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিব আৰু সেই কথাখিনিও এই মুহূৰ্তত প্ৰকাশ কৰিছে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই। তেখেতে উল্লেখ কৰিছে অচিৰে তেখেতসকলে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিব দুয়োগৰাকী প্ৰাৰ্থীৰ নাম। গতিকে স্বাভাৱিকতে এই মুহূৰ্তত ক'ব পাৰি যিহেতুকে এই দহজনীয়া প্ৰাৰ্থীৰ তালিকাৰ পৰাই আচলতে দুগৰাকীৰ নাম চূড়ান্ত হ'ব আৰু চূড়ান্ত হোৱা দুগৰাকী প্ৰাৰ্থী এক প্ৰকাৰ ৰাজ্যসভাৰ সাংসদ হোৱাটো নিশ্চিত হৈ পৰিছে। কাৰণ যি আসনৰ যি সংখ্যা সেই আসনৰ সংখ্যাৰ পৰা দেখিবলৈ পোৱা যায় যে এক প্ৰকাৰ শাসক পক্ষৰ হাততে যে এই দুখন আসন থাকিব এই কথা নিশ্চিত হৈ পৰিছে। গতিকে ৰঞ্জন শৰ্মাৰ কথাটো যে তেওঁ সামগ্ৰীৰ প্ৰাৰ্থী হ'ব দেখিব পোৱা গৈছে। যদিওবা আজিৰ যিখন বৈঠক সেই বৈঠকত যদিওবা ৰাজ্য আগন্তুক অনুষ্ঠিত হ'বলগীয়া পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনৰ বিষয় বা পঞ্চায়ত বিষয়ক লৈ আলোচনা হোৱা নাই, কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে যিখন তালিকা প্ৰকাশ হৈছে সেই তালিকাখনত সকলোৰে সন্দেহ আছিলে যে হয়তো দীপ্তৰঞ্জন শৰ্মাৰ নামো ইয়াত অন্তৰ্ভুক্ত হ'ব পাৰে। কাৰণ দীৰ্ঘদিন ধৰি ভাৰতীয় জনতা পাৰ্টীৰ কাম কাজত জড়িত এইগৰাকী দীপ্তৰঞ্জন শৰ্মাৰ নাম থাকিব বুলি সাংবাদিকে কৰা প্ৰশ্নত দেখিবলৈ পোৱা গৈছে ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে উল্লেখ কৰিছে তেখেতে চামগুৰিৰ প্ৰাৰ্থিত্ব লাভ কৰিব বুলি তেখেতে উল্লেখ কৰিছে। অৰ্থাৎ আওপকীয়াকৈ এই মুহূৰ্তত চূড়ান্ত হৈ পৰিছে যে চামগুৰিৰ উপ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী হ'ব দীপ্তৰঞ্জন শৰ্মা। হয়, আমি এই মুহূৰ্তত বিদায় লৈছো আপোনাৰ পৰা, ধন্যবাদ। আমাক এইখিনি আপডেট আপুনি জনালে বিজেপি এইধৰণে আচলতে আগন্তুক সময়ছোৱাখিনিৰ বাবে সাজু হৈছে। ৰেমুটৰ আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে নেষ্টৰ বিজ্ঞানীসহ 13 বিষয়াক নিলম্বন কৰা হৈছে। গৱেষণাৰ সামগ্ৰী যোগান ধৰাৰ নামত সংঘটিত কৰিছিলে কেলেংকাৰী আৰু কিছুদিন পূৰ্বে প্ৰতিষ্ঠানখনত CBI অভিযান চলাই গ্ৰেপ্তাৰ কৰিছিল 4 বিজ্ঞানী। কেলেংকাৰী সন্দৰ্ভত এতিয়া অব্যাহত আছে তদন্ত। নিলম্বিত বিজ্ঞানী ডঃ প্ৰসেনজিৎ মান্না, ডঃ যতীন কলিতা, ডঃ লক্ষী শইকীয়া, ডঃ মন্টু ভূঞা, ডঃ অৰ্চনা মণি দাস, ডঃ জীৱনজ্যোতি মহন্ত, ডঃ ৰাতুল শইকীয়া, প্ৰবীৰ মোহন বাৰ্মা, অভয় চাহানী, ৰমাশংকৰ শৰ্মা, লগতে ক্ষীৰোদ বুঢ়াগোহাঁই, ঈশ্বৰ নাথ ঝা আৰু প্ৰসূন কুমাৰ। আনহাতে প্ৰতিষ্ঠানটোৰ সঞ্চালক বীৰেন্দ্ৰ মণি তিৱাৰীক ইতিমধ্যে 3 মাহলৈ বাধ্যতামূলক ছুটি দিয়া হৈছে। খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম, সময় এখিনিতে এটা বিৰতিৰ।